নমস্কাৰ, জীৱন আশা চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই এই ভিডিঅ'টিত কৈছোঁ 2020ত মানে এই 2020 চনত সকলোতকৈ মহাবলী শনিগ্ৰহ বহুতো শক্তিশালী স্থিতিত ৰ'ব। আপুনি এই লকডাউনত যিমান ক্ষতি কৰিলে পুনৰ লাভ কৰিবলৈ সক্ষম হ'ব। শনিৰ যিটো স্থিতি বহুত শক্তিশালী হ'ব, হাতলৈ আহিব প্ৰচুৰ ধন, নিজৰ স্বৰাশিত বৰগোত্তম হৈ থাকিব শনি। 3.5 মাহ থাকিব, 3 মাহমান মানে 3.5 মাহমান হ'ব, 3.5 মাহৰ ওচৰে পাজৰে মানে 6 আগষ্টৰ পৰা 19 নৱেম্বৰলৈকে এইকেইটা দিন আপুনি বহুত উন্নতি কৰিব পাৰিব। তাতে 5টাই হ'ব, আৰু এটা ৰাখি ভাগ্য ইমানেই শক্তিশালী হ'ব মানে আপোনালোকৰ হাতলৈ প্ৰচুৰ ধন আহিব। এতিয়াৰ পৰাই প্লেন কৰক, আকৌ তেওঁলোকৰ জন্মকুণ্ডলীত যদি শনিৰ স্থিতি স্বৰাশিত আছে, বৰগোত্তম হৈ শুভস্থানত আছে, তেনেহ'লে তেওঁলোকৰ একেবাৰে সাধাৰণ অৱস্থাৰ পৰা ৰজা হৈ যাবলৈও আছে, ভিক্ষায়ো ৰজা হয়, এনে ভাগ্য হয়। তাৰমানে গ্ৰহে এনেকুৱা কৰে। এই সময়ছোৱা মানে বৰ্তমানটো সকলো মানসিক অশান্তিতে আছে, কিন্তু 6 আগষ্টৰ পৰা 19 নৱেম্বৰলৈকে এই 3 মাহ 13 দিন বহুত 3 মাহ 13 দিন শনি বহুত শক্তিশালী মানে বহুত মহাশক্তিশালী হৈ থাকিব। গতিকে এই সময়ছোৱাত কৰ্ম কৰক, সকলো কৰ্মতেই উন্নতি কৰিব পাৰিব, সকলো ৰাশিৰ কাৰণেই ভাল, এই সুবিধা আপুনি ল'ব পাৰে। সকলো ৰাশিৰ কাৰণে ভাল, কিন্তু 4টা ৰাশি আৰু 1টা ৰাশি মুঠতে 5টা ৰাশি অলপ বেছি ভাগ্য ভাল। তেনেহ'লে আৰম্ভ কৰোঁ এই ভাগ্যশালী ৰাশিকেইটা কোনকেইটা। কিন্তু তাৰ আগতেই মই আপোনালোকক অনুৰোধ কৰিছোঁ, ভিডিঅ'টো যদি ভাল পায় তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰো কৰিব। আকৌ যদি নতুনকৈ আহিছে বা আগতে কৰা নাই, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক, ছাবস্ক্ৰাইব কৰি ওচৰতে থকা সেই বেল আইকনটো প্ৰেছ কৰি দিব। বাৰু, প্ৰথমেই মই ভাগ্যশালী ৰাশিকেইটা কৈছোঁ, অতি বেছি ভাগ্যশালী ৰাতি 5টা, সেই 5টাৰ কথা কৈছোঁ মই। এই ভাগ্যশালী 5টাৰ ভিতৰত প্ৰথমটো হৈছে বিষ ৰাশি। বিষ ৰাশিৰ ব্যক্তিসকলৰ ভাগ্য দুৱাৰে খোল খাইছে। 6 আগষ্টৰ পৰা বিষ ৰাশিত বৃহস্পতি আয়ুৰ কাৰণে খুব ভাল, কিন্তু শনিটো ইয়াত ভাগ্য কৰ্মত বহুত শক্তিশালী স্থিতিত থাকিব, লগতে লাভৰ স্থানলৈও দৃষ্টি দি আছে। যদি আপুনি নীলম পিন্ধি থাকে বা আছে, তেন্তে শনিয়ে আপোনাৰ ভাগ্যত সকলো ফালৰ পৰাই উন্নতি কৰিব। শনিয়ে যেতিয়া ভাগ্য উদয় কৰে বহুত উন্নতি কৰায়, আৰু শনি বহুত পৰিশ্ৰমী গ্ৰহ, গতিকে পৰিশ্ৰম কৰা সকলক হিয়া উজাৰি দিয়ে। এনেই এলেহুৱা হৈ ঘৰত বহি থকাবোৰে একো নাপায়, নীলম নিপিন্ধিলেও আপুনি পাবই পাব, যদিহে আপুনি পিন্ধিব পাৰে তেন্তেতো আপোনাৰ লাভেই লাভ, সোণত সুৱগা চৰাৰ নিচিনা কথা, মানে সকলো ফালৰ পৰাই লাভ। নিবনুৱাসকলে চেষ্টা কৰক, কৰ্মপ্ৰাপ্তি অৱশ্যেই হ'ব। ইয়াৰ পাছত হৈছে ভাগ্যশালী ৰাশিটো তুলা। তুলা ৰাশি ব্যক্তিসকলৰ ভাগ্য খুব ভাল, শনিয়ে ৰাজযোগ বনাই বহি আছে। ৰাশিৰ ভিতৰত ষষ্ঠ নামৰ ৰাজযোগ বনাইছে, সন্তানৰ সুখ, মাতৃৰ সুখ, মাটি বাৰীৰ সুখ, সম্পত্তিৰ সুখ, এইবিলাকৰ সুখেই সুখ। মাটি বাৰীৰ ব্যৱসায় কৰা সকলৰ মানে দেলালী ব্যৱসায় কৰা মাটি বাৰী এইসকলৰ হাতলৈ প্ৰচুৰ টকা আহিব, উন্নতি আহিব, কিয়নো আপোনাৰ ৰাশিত শনিৰ শক্তিশালী স্থিতিত আছে। ইয়াৰ পিছত আপোনালোকে নিবনুৱাসকলেও চেষ্টা কৰিলে কৰ্ম অৱশ্যেই পাব। ইয়াৰ পাছত ভাগ্যশালী ৰাশিটো হৈছে মকৰ ৰাশি। মকৰ ৰাশিৰ 6 ৰাশিতেই ধনৰ স্বামী মানে ৰাশিৰ স্বামীয়ে বহি আছে। ইয়াত ধনৰ ডিপাৰ্টমেণ্ট হৈ শনিৰ হাততে আছে গোটেই ধনৰ ডিপাৰ্টমেণ্টটো, গতিকে হাতলৈ বহুত ধন আহিব, মানে কৰ্মত উন্নতি হ'ব, ব্যৱসায় বাণিজ্যত আপুনি উন্নতি কৰিব পাৰিব, সকলো ব্যৱসায়ত কৰ্ম আপুনি বিচাৰিলেই পাব সকলোতে। আকৌ ধনুৰাশি, সেই একেই ধনুৰাশি ব্যক্তিসকলো ভাগ্য বহুত উদয় হৈছে, হাতলৈ প্ৰচুৰ ধন আহিব। এই 4টা ৰাশি বহুত ভাগ্যশালী ৰাশি, বিষ, তুলা, মকৰ আৰু ধনু,
বাকীকেইটা ৰাখিও বহুত ভাল, বেয়া নহয়। আৰু এটা ভাগ্যশালী ৰাখি আছে, এইটো হৈছে মেষ ৰাশি। মেষ ৰাশিৰ বেপাৰ বাণিজ্য আৰু কেৰিয়াৰ কাৰণে বহুত ভাল, লাভৰ কাৰণেও খুব ভাল। আগৰ চাৰিটা ৰাশি বুদ্ধি আৰু পৰিশ্ৰমৰ মানে পৰিশ্ৰমৰ থ্ৰুৱেদি হাতলৈ প্ৰচুৰ ধন আহিব, এই ধন কেতিয়াও নাখেৰায়। বাকী আঠটা ৰাশি এটা নহয় এটা দিশ আছেই ভাল। মেষ ৰাশিটো কথা ক'লোৱেই, মেষ ৰাশিৰো খুব ভাল, বেপাৰ বাণিজ্য কেৰিয়াৰ কাৰণে খুব ভাল, লাভৰ কাৰণেও খুব ভাল ক'লোৱেই। বাকীকেইটা ৰাশিৰ অলপ অলপকৈ মই কৈ দিছোঁ, গোটেই সমস্তখিনি নকওঁ, বহুত দীঘলীয়া হৈ যাব। প্ৰথমে কৈছোঁ মিথুন ৰাশি, একফালৰ পৰা কৈ গৈছোঁ। মিথুন ৰাশিত কি হ'ব, আয়ুস বৃদ্ধিৰ কাৰণে ভাল, শৰীৰলৈ এনাৰ্জি আহিব, মানে পুৰণা বেমাৰ ভাল হোৱাৰ পথলৈ আহিব। আকৌ কৰ্কট ৰাশিত বিবাহৰ যুগ আহিছে, যদি কোনো বিবাহ মানে সকলোৱে নহয়, আকৌ বিবাহযোগ্য প্ৰাৰ্থীৰ কাৰণেহে। মোলৈ আকৌ কমেণ্টো আহে নহয়, বাইদেউ মোৰ বয়স 15 বছৰহে হৈছে, কেনেকৈ বিবাহ কৰিম, এইটো নিজেই বুজিব। মই শ্বৰ্টলি কৈছোঁ, আৰু আয়ুস বৃদ্ধি হ'ব। সিংহ ৰাশি, সিংহ ৰাশিৰ ব্যক্তিসকলৰ যদি টকা পইচাৰ খেলি মেলি বা ধাৰ আছে, তেন্তে এই প্ৰব্লেমসমূহ ছল্ভ হ'ব। অলপ চেষ্টা কৰক, টকা ঘটাৰ বাট মুকলি হ'ব, লগতে বেমাৰ আজাৰৰ পৰাও মুক্তি পাব। কন্যা ৰাশিৰ ব্যক্তিসকলৰ এডুকেশ্যনৰ কাৰণে খুব ভাল, কন্যা ৰাশিৰ বিদ্যাৰ্থীসকলৰ কাৰণে খুব ভাল, বিদ্যাত শুভ লাভ কৰিব পাৰিব। বিদ্যাত আপোনালোকে য'তেই এডমিশ্যন ল'বলৈ মন যায় ত'তে ল'ব পাৰিব, ভাল। বৃশ্চিক ৰাশিও পৰিশ্ৰমৰ দ্বাৰাই হাতলৈ অৰ্থপ্ৰাপ্তি, পৰিশ্ৰম কৰিলে এওঁলোকৰ হাতলৈ বহুত ধন আহিব, এওঁলোকৰ পৰিশ্ৰম অথলে নাযায়, এওঁলোক বহুত পৰিশ্ৰমী। কুম্ভ ৰাশিৰ ভিতৰত তীৰ্থযাত্ৰা বা এনেই ভ্ৰমণৰ যোগ আছে, বাধা বিঘিনি নোহোৱাকৈ সুকলমে ভ্ৰমণ কৰিব পাৰিব। আকৌ মীন ৰাশিৰ ব্যক্তিসকলৰ ক্ষেত্ৰতো ভালেই, বিশেষকৈ বিজনেছৰ ক্ষেত্ৰত, মানে ব্যৱসায়ত ধন প্ৰয়োগ কৰিলে অথলে নাযায়, গতিকে কিছু হ'লেও ভাল, কিয়নো শনি বহুত শক্তিশালী স্থিতিত থাকিব। এই 3 মাহ 13 দিন 6 আগষ্টৰ পৰা 19 নৱেম্বৰলৈকে শনি বাহুবলী হৈ থাকিব, বৰ্গোত্তম হৈ। বৰ্গোত্তম গ্ৰহে যেতিয়া দিয়ে বহুত দিয়ে, গতিকে এই সুবিধা সকলোৱে ল'ব লাগে, অথলে যাবলৈ দিব নালাগে। আপুনি সুবিধা পাইছে, সুযোগ পাইছে, এই গ্ৰহণ কৰিব লাগে, মানে বস্তু দিছে আপুনি ল'ব পাৰিব লাগিব। এনেই মানে বস্তু দিছে দিব আৰু, হাতখন নাপাতি ৰৈ থাকিলে আপুনি ক'ৰ পৰা পাব। গতিকে শনিয়ে সদায় পৰিশ্ৰমী মানুহকহে দিয়ে, যদি দিয়ে সেয়া উজাই দিয়ে, মানে আপোনাৰ পৰিশ্ৰম কেতিয়াও অথলে নাযায়। শনিৰ স্থান কোনো ব্যক্তিৰ যিকোনো ৰাশিৰ জন্ম কুষ্টিত শনিৰ স্থান যদি শুভ আছে, তেন্তে আপোনাৰ ভাগ্যৰ দ্বাৰ খোল খাইছেই ধৰি লওক আৰু। আপুনি শনিৰ স্থানটো শুভ থাকিলে খুব ভাল। ইয়াতকৈ আৰু শনিক শক্তিশালী কৰিবলৈ হ'লে কি কৰিব লাগিব, আপুনি নীলম পিন্ধিব লাগে। যদি নীলম পিন্ধে খুব ভাল, নীলম যদি নিপিন্ধে তাতকৈ অলপ কম দামী নীলি পাথৰ বুলি কয়, নীলি পাথৰ পিন্ধিব পাৰে। এইবিলাক সোণাৰী দোকানতে পাব, মোক আপোনালোকে বহুতে গম নাপায় নহয় ক'ত পায়, এই সোণাৰী দোকানতে পাব। পিছত নীলমটো বহুত দামী, নীলিকে পিন্ধিব, নহ'লে আৰু অপৰাজিতা শিপা এডালো পিন্ধিলেও হয়, নহ'লে এমেথিছো পিন্ধিব পাৰে। শনিৰ লগত জড়িত সকলো শক্তিশালী হ'ব তেতিয়া, শনিৰ লগত জড়িত মানে সকলোৱে শক্তিশালী হ'ব। বাকীবোৰতকৈ ক'লা কাপোৰ যদি বেছিকৈ ব্যৱহাৰ কৰে ভাল, কিন্তু ক'লা কাপোৰ ব্যৱহাৰৰ ক্ষেত্ৰত সকলোৰে ক্ষেত্ৰত নহয়, কিছুমানৰ কাৰণে আকৌ মাৰ্কেজ হৈ যাব, কিছুমানৰ ক্ষেত্ৰত মানে কৰ্কট ৰাশিৰ মাৰ্কেজ হ'ব, সিংহ ৰাশিৰো মাৰ্কেজ হ'ব। গতিকে কৰ্কট আৰু সিংহ ৰাশি ব্যক্তিসকলে ক'লা ৰং পিন্ধিব নালাগে, এওঁলোকে হনুমান চালিচা পাঠ কৰিলেই হ'ব, ভাল। শনি মন্ত্ৰ জপ কৰিব পাৰে, কিয়নো শনি কেতিয়াও এনে পৰিস্থিতিলৈ, কেতিয়াবা এনেকুৱা পৰিস্থিতিলৈ আহে, যিমান শক্তিশালী হয় সিমান ক্ষতিও কৰে, সেয়েহে চাই চিতি কাম কৰিব লাগে। বন্ধু বান্ধৱীসকল, মোৰ ভিডিঅ'টোৱে মোৰ
আপোনালোকক বহু উপকৃত কৰিব বুলি আশা কৰিছোঁ। গতিকে এনেকুৱা ভিডিঅ'সমূহক লৈ আকৌ আহিম। আজিলৈ এৰিছোঁ, পুনৰ লগ হ'ম। নমস্কাৰ।